হয় নিশ্চয়কৈ আচলতে যি মৰিয়নি নাগিনজান চাহ বাগিচাটো যি ছোৱাইন ফ্লুৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু যাৰ ফলত আচলতে ইয়াৰ শতাধিক গাহৰি ইতিমধ্যে মৃত্যুৰ মুখত পৰিছে তাক লৈ আচলতে যিসকল গাহৰি পালক আছিল তেওঁলোক শংকিত হৈ পৰিছে তেওঁলোকৰ গাহৰিসমূহ ইতিমধ্যে মৃত মৃত মৃত্যু হৈছে আৰু ছোৱাইন ফ্লুত আক্ৰান্ত হৈ এই গাহৰিসমূহ মৃত্যু হোৱা বুলি ইতিমধ্যে পশুপালন বিভাগৰ যি আচলতে বিষয় আহিছিলে আজি প্ৰকাশ কৰিছে আৰু যিসমূহ স সজাগতামূলক ব্যৱস্থা ল'ব লাগে তাৰো প পদক্ষেপ গ্ৰহণ কৰিছে কিন্তু ইতিমধ্যে এই যিসকল পালক আছে তেওঁলোক শংকিত হৈ পৰিছে কাৰণ যিহেতু একো একোখন ফাৰ্মৰ শতাধিক গাহৰি মৃত্যুমুখত পৰিছে মইনী বিভিন্ন অঞ্চলৰ লগতে নাগিনা চাহ বাগিচাটো তাৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে যে মই মই গাহৰি পালক আছে তেওঁৰ পৰা প্ৰথমতে জানিব বিচাৰিম আপোনাৰ গাহৰি মৃত্যু হৈছে হয় প্ৰশ্ন বিভাগৰ লোক আহিছিলে আহিছিলে কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে ছাৰ্ভে চেঞ্চাছ কৰা হৈছে আৰু আমাৰ ইয়াত প্ৰায় এশটাৰ ওপৰতো অধিক গাহৰি পালক আছে আৰু বৰ্তমান মইও কৰি আছিলোঁ এতিয়া এসপ্তাহৰ আগত মোৰ প্ৰায় তিনিটামান গাঁৱৰ মৃত্যু হৈছে কিন্তু মই ভেটেনেৰী ডক্টৰক জনোৱা নাছিলোঁ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টক আজি অকস্মাতে আহি আমাৰ মাজত উপস্থিত হৈছেই আমি জানিব পাৰিছোঁ চেঞ্চাছ কৰা মতে ইয়াত প্ৰায় সাতটাটো অধিক মৃত্যু হৈছে বুলি আমি গম পাইছোঁ নিশ্চয় যথেষ্ট সংক্ৰামক এই যিহেতু ছোৱাইন ফ্লুৰ ৰোগ আৰু যাৰ ফলত আচলতে গাহৰি এনেদৰে মৃত্যুমুখত পৰিছে পালকসকল শংকিত হৈ পৰিছে কাৰণ যিহেতু ৰোগত আক্ৰান্ত হোৱাৰ পিছত আচলতে মৃত্যুমুখত পৰে আচলতে তাক ৰোধ কৰিব পৰা যায় তাৰ পূৰ্বে আচলতে আচলতে ইয়াক প্ৰতিৰোধ কৰিব লাগিব কি ক'ব আচলতে যিহেতু গাহৰি পালন কৰি যথেষ্ট লোক আচলতে স্বাৱলম্বী হৈছে বা পেট নিজৰ পেট পোপাল দিবলৈ সক্ষম হৈছে কিন্তু এনেদৰে যদি গাহৰিবিলাক মৰিবলৈ হয় কিন্তু অতি ভয়ংকৰ কথা হ'ব আৰু ৰোষটো বৰ মানে কষ্ট হ'ব এই কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব কি ক'ব আচলতে নাগিনজান চাহ বাগিচাৰ ন নম্বৰ লাইনত শতাধিকভাৱে তেওঁলোকে গাহৰি পালন কৰে আৰু আমি দেখিবলৈ পাইছোঁ যে যোৱা সপ্তাহৰ পৰা আপোনাৰ সাতটাতকৈ অধিক গাহৰি মৰিলে আমি যোৱাকালি গম পাইছোঁ কথাখিনি যোৱাকালি গম পোৱা মানে লগে লগে আমি ৰাজচক্ৰৰ বিষয়া মৰিণি ৰাজচক্ৰৰ বিষয়া বাইদেউক আমি ফোন কৰিলোঁ ফোন কৰাৰ লগে লগে তেওঁ কিন্তু এটা অতি সোনকালে মানে তেওঁ এটা পদক্ষেপ লৈছে পদক্ষেপ লোৱাৰ পিছত আজি তেওঁৰ এটা মেডিকেল টিম এটা লৈ পিনে আহিলে তেওঁ মেডিকেল টিম এটা লৈ পিনে আজি গোটেই ঘৰে ঘৰে এটা চেঞ্চাছ কৰা হৈছে গতিকে ঘৰে ঘৰে চেঞ্চাছ কৰি দেখিলোঁ যে আমি প্ৰায় গাহৰি মানে বেমাৰ হৈ আছে জ্বৰ হৈছে হাণ্ড্ৰেডৰ ওপৰত তেওঁলোকৰ হেৰি পাইছে তো এতিয়া কথা হ'ল কি তেওঁলোকে কেৱল ইয়াত চেঞ্চাছ কৰি গ'লেই নহ'ব তেওঁলোকেতো মানে তেওঁলোকে যিখিনি যাৱতীয় ব্যৱস্থা তেওঁলোকে ব্যৱস্থা ল'ব লাগিব অন্যথা কিন্তু এই যিসকল ফাৰ্মাৰ আছে তেওঁলোকে সেইটো নিগম নিগমে মৰিব এতিয়া ত' আমি নিশ্চয় আচলতে যদি এইটো যদি এতিয়াই যদি প্ৰতিৰোধৰ ব্যৱস্থা নলয় কিন্তু যদি যথেষ্ট সংক্ৰামক এই ৰোগটো যদি প্ৰতিৰোধ কৰিব নোৱাৰে কিন্তু এই পালকসকল যথেষ্ট সংকটৰ সন্মুখীন হ'ব হয় সেই কথাটোৱে কৈ আছোঁ আমি আচলতে আমি অসম চৰকাৰক তথা পশু যিসকল ভিটেনাৰী ভিটেনাৰী ডিপাৰ্টমেণ্টক আমি আহ্বান জনাইছোঁ নাগিৰ চাহ বাগিচাৰ ফালৰ পৰা যে অতি শীঘ্ৰেই এওঁলোকৰ কাৰণে এক ব্যৱস্থা ল'ব লাগে আৰু মানে এটা কথা আমি পালোঁ যে ছোৱাইন ফ্লু হয়নে নহয় এই কথাষাৰ মানে প্ৰমাণ কৰিবৰ কাৰণে তেওঁলোকে এতিয়া গুৱাহাটীলৈ পঠাবলৈ মানে কথাখিনি অকণমান পলম হ'ব মই দেখিছোঁ তো সেই পলম হ'বলৈ আজি আৰু তিনি চাৰিদিন ধৰক তেওঁলোকক লাগিব তিনি চাৰিদিন বজাত আকৌ গাহৰি মৰিবলৈ তেওঁলোকৰ চান্স আছে আৰু চবতকৈ ডাঙৰ কথা হ'ল গোটেই মানুহবিলাক চাহ বাগিচাৰ মানুহবিলাকৰ যিটো বাগানৰ লাইন আছে ওচৰা ওচৰি আছে এই গাহৰিৰ পৰা যাতে মানুহ হ'লে নাহে তাৰ প্ৰতিও কিন্তু চকু ৰাখিবৰ কাৰণে মই প্ৰশাসনক আহ্বান জনাইছোঁ নিশ্চয়কৈ এটা কথা গুৰুত্বপূৰ্ণ বিষয় যিহেতু ছোৱাইন ফ্লুৰ ৰোগত আক্ৰান্ত হৈ আচলতে অতি শিশুৰ মৃত্যু হ'বলগীয়া হৈছিল সি অতিকৈ ভয়ংকৰ কথা যদি কেনেবাকে এই বাগিচা অঞ্চলত যদি ইয়াৰ সংক্ৰমণটো বৃদ্ধি পায় কিন্তু যিহেতু ঘন জন বসতি আছে মই এজন পালকৰ ওচৰলৈ আহিছো তোমাৰ কিমান গাহৰি আছে জ্বৰ হৈছে নেকি গাহৰিবিলাকৰ অ হৈ আছে জ্বৰ হৈ আছে মানে কেনেকুৱা হয় ৰোগটো কেনেকুৱা ধৰণৰ দেখা দিয়ে ৰোগটো মানে দানা কমকে খায় কেতিয়াবা নাখায় নাখায় এই দৰৱ চৰব খুৱাইছা নাই বা তেনেকুৱা ধৰণৰ যিখিনি চাপৰ্ট পাব লাগে পশুপালন বিভাগত পাইছা নে পশু চিকিৎসা বিভাগসকলক গাহৰিকেইটা যদি আপোনাৰ মৃত্যুমুখত পৰে বা কিবা তোমাৰতো যথেষ্ট কষ্ট মানে লোকচানৰ সন্মুখীন হ'ব লাগিব এইটো কৰি খাই আছা তুমি পৰিয়াল পোহালি আছা এইটো এইটো মানে এইটো কৰি খাওঁ নিশ্চয়কৈ আচলতে এই যি ছোৱাইন ফ্লুৰ ৰোগ ৰোগ আচলতে পূৰ্বতে যিহেতু দেখিছোঁ যে অসমত যি আচলতে উজনি অসমত এই ছোৱাইন ফ্লু ৰোগৰ যি প্ৰাদুৰ্ভাৱ তাৰ ফলত আচলতে একো শেষত ডাঙৰ ডাঙৰ বৃহৎ আচলতে ফাৰ্ম আচলতে নিমিষতে গাহৰি মৃত্যুমুখত পৰে আৰু ওচৰ হৈ যোৱা আমি দেখিছোঁ আৰু এনে অৱস্থাত যেতিয়া যিহেতু এই প্ৰাথমিক অৱস্থা যিহেতু আৰম্ভ হৈছে এই ৰোগ যদি এতিয়াই যদি প্ৰতিৰোধ নকৰে যি পশুপালন বিভাগে যদি ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু এই যিসকল ক্ষুদ্ৰ ক্ষুদ্ৰ যিসকল পালক আছে তেওঁলোকে কিন্তু সংকটৰ সন্মুখীন হ'ব আৰু ইতিমধ্যে যথেষ্ট সংখ্যক গাহৰি মৃত্যু হৈছে আৰু এইটো মুহূৰ্তত যদি ব্যৱস্থা গ্ৰহণ নকৰে নকৰে কিন্তু ভয়ংকৰ সমস্যাৰ সন্মুখীন হ'ব পশুপালকসকল